নটা ভোটৰ ক্ষমতা কিমান? নটা ভোটৰ বাবে পোলেণ্ডৰ প্ৰধানমন্ত্ৰী শাসনৰ পৰা আঁতৰিব লগা হৈছিল আৰু এই নটা ভোটৰ বাবেই ৰাছিয়াত কমিউনিষ্ট চৰকাৰ সলনি হৈ গৈছিল। নমস্কাৰ, স্বাগতম জনাইছোঁ মই মৃণালে সকলোলৈকে মোৰ এই বিশেষ ভিডিঅ'টোলৈ। আজি এই বিশেষ ভিডিঅ'টোত কথা পাতিম সমাগত লোকসভা নিৰ্বাচন আৰু আমাৰ এটা বিশেষ অধিকাৰ ভোটাধিকাৰ আৰু নটা। নটা হৈছে এনেকুৱা এটা অপশ্যন যিটো অপশ্যনত আচলতে আমি নিৰ্বাচন প্ৰক্ষেপ কৰা বা ৰাজনৈতিক দলবিলাকে প্ৰক্ষেপ কৰা প্ৰাৰ্থীসকলক আমি ৰেজেক্ট কৰিব পাৰোঁ বা কোনোবা এজন প্ৰাৰ্থীক আমাৰ মনঃপূত নহ'ব পাৰে, কোনোবা এটা ৰাজনৈতিক দলক আমাৰ মনঃপূত নহ'ব পাৰে বা কোনোবা এজন ৰাজনীতিবিদ দুৰ্নীতিৰ সৈতে লুটুপুটি হ'ব পাৰে, কোনোবা এজন ধৰক বিভিন্ন কেলেংকাৰীত জড়িত হ'ব পাৰে। গতিকে সেই প্ৰাৰ্থীসকলক যদি আমি বেয়া পাওঁ বা সেই ৰাজনৈতিক দলত যদি বেয়া পাওঁ আমি, তেতিয়াহ'লে তৃতীয় অপশ্যনটো হ'ল আমি কাকো ভাল পোৱা নাই। গতিকে আপোনালোক গোটেইকেইজনৰ বিপৰীতে আমি ভোট দিছোঁ নটা, ৰাইট টু ৰেজেক্ট, আমি তেখেতলোকক ৰেজেক্ট কৰিছোঁ। ভাৰতত প্ৰথম 2013 চনত সুপ্ৰিম কোৰ্টে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক এই নটা অপশ্যনটো ৰাখিবৰ বাবে অনুমতি দিছিল, যাতে যিসকল ব্যক্তিয়ে এই বিশেষ ব্যক্তিকেইজন নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা কৰা ব্যক্তিসকলক যোগ্য বুলি নাভাবে তেখেতলোকে নিজৰ অধিকাৰ সাব্যস্ত কৰিব ৰাইট টু ৰেজেক্ট কৰি। আচলতে বহুত মানুহে নিৰ্বাচনত এতিয়াবা অংশগ্ৰহণ নকৰে বা ভোট দিবলৈ নাযায়। কিয় নাযায়? কাৰণ প্ৰাৰ্থীজন বেয়া বুলি ভোট দিব নাযায়। দুজন প্ৰাৰ্থী যদি ভাল নাপায় বা দুজন প্ৰাৰ্থী যদি দুৰ্নীতিগ্ৰস্ত বিষয় হয়, গতিকে তেখেতলোকে সেই বিশেষ প্ৰাৰ্থীসকলক ভোট দিবলৈ নাযায়। গতিকে তেখেতলোকে অধিকাৰটো কিদৰে সাব্যস্ত কৰিব? গতিকে তেখেতলোকে যে তেখেতলোকক ৰেজেক্ট কৰিছে কিদৰে গম পাব? তেখেতলোকে যেতিয়া তেখেতলোকে নটাত ভোট দিব বা যেতিয়া তেখেতে নটাত ভোট দিব ৰেজেক্ট কৰিব তেতিয়া গম পাব। আচলতে পৃথিৱীৰ ভিতৰতে ভাৰত 14 নম্বৰ দেশ যিখনে নটাটো প্ৰয়োগ কৰিছে 14 নম্বৰত, আৰু ভাৰতবৰ্ষৰ পৃথিৱীৰ বিভিন্ন দেশত নটা অপশ্যনটো বেলেগ বেলেগ ধৰণে ব্যৱহাৰ হয়। এতিয়া নটা অপশ্যনটোৰ মূল কথাটো হ'ল, নটাটো এনেকুৱা এটা বস্তু, যদি 100জন ভোটাৰ আছে, 80টা যদি নটাত পৰে আৰু 6টা যদি এজনে পায় আৰু 5টা যদি 4টা যদি এজনে পায়, তেতিয়াহ'লে নটা সংখ্যাগৰিষ্ঠতা হ'ব। নটা সংখ্যাগৰিষ্ঠতা হ'লে পুনৰ ইলেকশ্যন হ'ব, যাতে বেলেগ প্ৰাৰ্থী দিব লাগিব তেখেতলোকে, আৰু বেলেগ প্ৰাৰ্থী দিয়াৰ পাছত পুনৰ ৰি ইলেকশ্যন হ'ব, তেতিয়া আকৌ নিৰ্বাচন হয়, বিশেষ এজন প্ৰাৰ্থী জয়ী হ'ব। কিন্তু ভাৰতবৰ্ষত ইয়াৰ নিয়মবিলাক অলপ বেলেগ। ভাৰতবৰ্ষত এই ধৰণে হিচাপ কৰা নহয়। ভাৰতবৰ্ষত নটা সংখ্যাগৰিষ্ঠতা হ'লেও পুনৰ নিৰ্বাচন পাতিব পৰা বা নিৰ্বাচন পতাৰ ব্যৱস্থা এতিয়ালৈকে সৰ্বভাৰতীয় পৰ্যায়ত হোৱা নাই। কিন্তু মহাৰাষ্ট্ৰ ইলেকশ্যন কমিশ্যন অফ ষ্টেট ইলেকশ্যন কমিশ্যনে 6 নৱেম্বৰ 2018 চনত এটা অৰ্ডাৰ পাছ কৰিলে। ঠিক সেইদৰে 22 নৱেম্বৰটো হাৰিয়ানাৰ ইলেকশ্যন কমিশ্যনে সেই একে অৰ্ডাৰ এটা পাছ কৰিলে যে তাত যিবিলাক নিৰ্বাচন হ'ব সেই নিৰ্বাচনবিলাকত আচলতে নটা যদি সংখ্যাগৰিষ্ঠতা হয় পুনৰ নিৰ্বাচন হ'ব। ইয়াৰ মূল কথাটো আছিল এইটোৱেই যে তাৰ আগে আগে যিবিলাক তাত নিৰ্বাচন হৈছিল সেই নিৰ্বাচনবিলাকত আচলতে নটাৰ অপশ্যনত খুব সংখ্যাগৰিষ্ঠতা পৰিছিল, গতিকে ৰাইজে ৰেজেক্ট কৰিছিল বিশেষ ব্যক্তিসকলক। সেইবাবে আচলতে সেই ঠাইত ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই সেই ঠাইত সেই অৰ্ডাৰটো পাছ কৰিছিল। কিন্তু সৰ্বভাৰতীয় পৰ্যায়ত এই অৰ্ডাৰটো এতিয়ালৈকে হোৱা নাই। যদিহে সৰ্বভাৰতীয় পৰ্যায়ত এই অৰ্ডাৰটো পাছ হয়, প্ৰয়োগ হয়, তেতিয়াহে আচলতে এই নটাৰ সুপ্ৰয়োগ হ'ব। কিন্তু এতিয়া আপুনি নটাত যদি ভোট দিয়ে তেতিয়াহ'লে আপোনাৰ ভোটটো ৱেষ্ট হ'ব নেকি? আচলতে সেইটো নহয়। সেইটো যদি আপুনি ভুল ভাবিছে, 100% ভুল ভাবিছে। নটাটো এনেকুৱা এটা মাধ্যম আচলতে, আপুনি ৰেজেক্ট কৰিব পাৰে বা ধৰক যিখন চৰকাৰে যিখিনি এজেণ্ডা প্ৰস্তুত কৰিছে সেই এজেণ্ডাখিনি সলনি কৰিবলৈ বাধ্য হ'ব পাৰে নটা সংখ্যাগৰিষ্ঠতা হ'লে। ধৰক গৰিষ্ঠ সংখ্যকে মানুহে যদি আপুনি লিখা কিবা এটা বস্তু বেয়া পায় তেতিয়াহ'লে আপুনি সেই লিখনিটো সলনি কৰিবলৈ বাধ্য হ'ব পাৰে, বা ৰাইজৰ হকে কাম কৰিবলৈ বাধ্য কৰাব পাৰে নটাত ভোট দি, বা সমাজত যদি বিভেদকামী শক্তিসমূহক তেখেতলোকে সেই বিশেষ ৰাজনৈতিক দলটোৰ প্ৰশ্ৰয় দিছে বা সেই বিশেষ ব্যক্তিকেইজনৰ যদি প্ৰশ্ৰয় দিছে তেতিয়াহ'লে নটাৰ সংখ্যাগৰিষ্ঠতাই তাত এটা প্ৰেছাৰ প্ৰয়োগ কৰিব পাৰে যে গৰিষ্ঠ সংখ্যক মানুহে ইয়াৰ বিপৰীতে গৈছে, গতিকে আমি এইখিনিখিনি সলনি কৰিবলৈ বাধ্য হ'ম। গতিকে নটা এটা এনেকুৱা এটা মাধ্যম, আপুনি নিজৰ অধিকাৰ সাব্যস্ত কৰিব পাৰে নটাত, নিজৰ আপোনাৰ কণ্ঠ আচলতে শুনাই দিব পাৰে চৰকাৰক বা বিশেষ দলবিলাকক বা সেই প্ৰতিনিধিসকলক শুনাই দিব পাৰে আমি আপোনালোকক কাকো ভাল নাপাওঁ, গতিকে আপোনালোকৰ নীতি আদৰ্শ সলনি কৰক বা আপোনালোকৰ চিন্তা চৰ্চাবিলাক সলনি কৰক বা আপোনালোকৰ সামাজিকভাৱে অধিক দায়িত্বশীল হওক। এইটো এটা আচলতে নটাৰ ভাল গুণ। কিন্তু ভাৰতবৰ্ষত নটাটো আপুনি নটাত ভোট দি ইলেকশ্যন হৰা জিকাত বৰ্তমানলৈকে কোনো ভূমিকা পালন কৰিব নোৱাৰে। কিন্তু কোনো ভূমিকা পালন কৰিব নোৱাৰিলেও আচলতে যেতিয়া নটাই সংখ্যাগৰিষ্ঠতা পাব তেতিয়াহ'লে তেখেতলোকৰ কিছুমান বস্তু সলনি কৰিবলৈ বাধ্য হ'ব। হয়তো যিখিনি ৰাইজে বেয়া পায় সেইখিনি
তেখেতলোকে সলনি কৰিবলৈ বাধ্য হ'ব। নটাত যদি ভোট দিয়া যায়, নটাই যদি সংখ্যাগরিষ্ঠতা পায়, এইটো এটা আপোনাৰ কণ্ঠ আপুনি শুনাই দিব পাৰিব। গতিকে ভৱিষ্যতৰ দিনত হয়তো এনেকুৱা এখন আইন ইমপ্লিমেণ্ট হ'ব, এনেকুৱা এখন আইন তৈয়াৰ কৰা হ'ব যিখন আইনৰ দ্বাৰা সৰ্বভাৰতীয় পৰ্যায়ত নটাই যদি সংখ্যাগরিষ্ঠতা পায় তেতিয়াহ'লে পুনৰ নিৰ্বাচন পাতি এজন যোগ্য ব্যক্তিক নিৰ্বাচিত কৰিব পৰা ব্যৱস্থা থাকিব। আৰু পুনৰবাৰ কৈছোঁ, নটাত ভোট দিয়া মানে একেবাৰে ভোটটো ৱেষ্ট কৰা নুবুজে। সংখ্যাগরিষ্ঠতা নটাই আচলতে এটা কণ্ঠ, এটা চিঞৰ হ'ব সেইসকল ব্যক্তিৰ প্ৰতি যিসকল ব্যক্তিক আপোনালোকে ৰেজেক্ট কৰিছে বা যিসকল ব্যক্তি নীতি আদৰ্শ সলনি কৰিবলৈ নিশ্চয় বাধ্য হ'ব। গতিকে সেয়ে ভাৰতবৰ্ষৰ লগতে পৃথিৱীৰ বিভিন্ন প্ৰান্তত এই নটাৰ অপশ্যনটো প্ৰয়োগ হৈ আহিছে। গতিকে লোকসভা নিৰ্বাচনলৈ পুনৰবাৰ সকলোকে অভিনন্দন জ্ঞাপন কৰিছোঁ। ভোট প্ৰদান কৰিব এজন সুস্থ সবল দেশক আগুৱাই নিব পৰা, এজন শক্তিশালী দুৰ্নীতিমুক্ত আৰু সমাজত বিভেদকামী শক্তিক প্ৰশ্ৰয় নিদিয়া নেতাৰ সপক্ষে ভোট দিব। যদি আপোনালোকে কোনোজন নেতাকো আপোনালোকে যোগ্য বুলি নাভাবে তেতিয়াহ'লে নটা অপশ্যনত ভোট দিব। আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পায় তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ মতামত এই ক্ষেত্ৰত কি তলত প্ৰকাশ কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।